আজি মহাবীর লাচিতর 400 বছরিয়া জয়ন্তী কলাক্ষেত্র টাইপার উদ্যোগত বর্ণাঢ্য অনুষ্ঠান অরুণাচলের উপমুখ্যমন্ত্রী সৌনা মেইনক প্রদান 2022 বর্ষর মহাবীর লাচিত বঁটা বৃহস্পতিবারে টাই আহোম যুব পরিষদ অসমৰ উদ্যোগত গুৱাহাটীৰ শ্রীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত উদযাপিত হল লাচিত বৰফুকনৰ 400 বছৰীয়া জয়ন্তী আৰু বঁটা প্ৰদান অনুষ্ঠান দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপিত অনুষ্ঠানত মহাবীৰ লাচিতৰ বীৰত্বক স্মৰণ কৰে বিভিন্নজনে 400 বছৰীয়া মহাবীৰ লাচিত বৰফুকনৰ জন্ম জয়ন্তী আৰু অষ্টম বাৰ্ষিক মহাবীৰ লাচিত বৰফুকন বঁটা প্ৰদান অনুষ্ঠান আজি কলাক্ষেত্ৰত টাইপাৰ উদ্যোগত হৈছে আৰু আমি অৰুণাচল প্ৰদেশৰ উপমুখ্যমন্ত্ৰী মানসাও সৌনা মেইন ডাঙৰীয়াক টাই ভাষা সংস্কৃতি উদ্ধাৰ আৰু অসম অৰুণাচলৰ সম্প্ৰীতিৰ প্ৰতীক হিচাপে আমি এই বঁটা আমি প্ৰদান কৰিছোঁ এই অনুষ্ঠানতে অৰুণাচল প্ৰদেশৰ উপমুখ্যমন্ত্ৰী সৌনা মেইনক টাইপাই প্ৰদান কৰে 2022 বৰ্ষৰ মহাবীৰ লাচিত বঁটা এই বিশেষ সন্মান লাভ কৰি নিজকে সৌভাগ্যবান বুলি অভিহিত কৰে অৰুণাচলৰ উপমুখ্যমন্ত্ৰীজনে লগতে অসম অৰুণাচলৰ দীৰ্ঘদিনীয়া সম্পৰ্ক অধিক সুদৃঢ় কৰা সন্দৰ্ভতো গুৰুত্বপূৰ্ণ মন্তব্য কৰে সৌনা মেইনে গোটেই অসমক তেখেতে বচালে অকল গোটেই অসমক বচোৱা নাই গোটেই নৰ্থ ইষ্টক বচালে গোটেই নৰ্থ ইষ্টক বচোৱা নাই মইতো কওঁ গোটেই চাউথ ইষ্ট এছিয়াকো মোগলৰ আক্ৰমণৰ পৰা বচালে গতিকে এই বীৰ পুৰুষজনক আজি শ্ৰদ্ধা জনাইছোঁ নটখীৰে মই সেৱা জনাইছোঁ শ্ৰদ্ধা জনাইছোঁ আপোনালোক সকলোৰে লগত মিলি পেলাই অসমখন আমাৰ একেলে চুবুৰীয়া ৰাজ্য শুই উঠিলে আমি অসমখনকে দেখোঁ গতিকে শুই উঠি যাক দেখোঁ ওচৰত যিজন আছে তাৰ লগতেহে কটকটীয়া বন্ধুত্ব হ'ব লাগে আমাৰ এই পবিত্ৰ দিনটোতে মহানগৰ যুটীয়া আৰক্ষী আয়ুক্ত পাৰ্থ সাৰথি মহন্তই লাচিত বৰফুকনৰ ওপৰত যুগুত কৰা এটি দৃশ্য শ্ৰব্য কবিতা উন্মোচন কৰা হয় কবিতাটি আবৃত্তি কৰিছে ডক্টৰ অমৰজ্যোতি চৌধুৰীয়ে সোণালী জখলাৰে চটকৰে নামি আহি লুই তৰফতে নাচি নাচি বুকুত স্থিতা পেলো অসমীয়া মহাবীৰ লাচিত বৰফুকনৰ প্ৰতি শ্ৰদ্ধা জনাই এটি কবিতা লিখিছিলোঁ সেই কবিতাটো এই 400 সংখ্যক জন্ম জয়ন্তীৰ লগত সংগতি ৰাখি এটা দৃশ্য শ্ৰাব্য প্ৰস্তুত কৰিছিলোঁ কবিতাটি আবৃত্তি কৰিছে আমাৰ সকলোৰে শ্ৰদ্ধাৰ ডক্টৰ অমৰজ্যোতি চৌধুৰী ছাৰে আৰু ইয়াৰ সংগীত কৰিছে ৰূপম তালুকদাৰে টাই আহোম যুৱ পৰিষদে আজি এই যিটো কেন্দ্ৰীয় অনুষ্ঠান ইয়াত আজি বছৰ বছৰ জুৰি অনুষ্ঠিত কৰি আহিছে তাতে তেওঁলোকে এই দৃশ্য শ্ৰাব্যটি উন্মোচন কৰাৰ কাৰণে আগবাঢ়ি আহিলে মহানগৰ আৰক্ষী আয়ুক্ত হৰমিত সিং প্ৰাক্তন মহাধিবক্তা ডক্টৰ ৰমেশ বৰপাত্ৰ গোহাঁই পদ্মশ্ৰী ডক্টৰ যোগেন ফুকনকে আদি কৰি বহুকেইজন বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰা এই অনুষ্ঠানত লাচিত বৰফুকনৰ জীৱন দৰ্শন আৰু কৰ্মৰাজিৰ ওপৰত আলোচনা কৰা হয় তাৰ মাজতে জাতিৰ সংকটৰ সময়ত লাচিতক মনত পেলাই একাংশ দল সংগঠনে লৈ অহা সন্দেহজনক স্থিতিক লৈও ক্ষোভ উজাৰে টাইপাৰ নেতৃত্বই চেগা চুৰকাকৈ বিভিন্ন সময়ত লাচিতৰ নাম গুণ গৰিমাক লৈ লাচিত দিৱসৰ আয়োজন কৰি অহা হৈছে আৰু অসমৰ যেতিয়াই সংকটকাল হৈছে অসমীয়া জাতিয়ে যেতিয়াই সংকটৰ মুহূৰ্তত পৰিছে তেতিয়া কিন্তু সকলোৱে লাচিতক মনত পেলাইছে কিন্তু অতি দুৰ্ভাগ্যজনকভাৱে কিন্তু যেতিয়া লাচিত দিৱস পাতিব হয় লাচিতক যেতিয়া স্মৰণ কৰিব হয় তেতিয়া কিন্তু সকলোবিলাক শুই থাকে এনেদৰে প্ৰতিগৰাকী স্বাভিমানী অসমীয়াই বৃহস্পতিবাৰৰ দিনটোত স্মৰণ কৰিলে মহান বীৰজনাৰ জীৱন দৰ্শনক আনহাতে লাচিত বৰফুকনক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ প্ৰসংগও উত্থাপিত হয় এই অনুষ্ঠানত ভিডিঅ' জাৰ্ণেলিষ্ট ৰাতুল আহমেদৰ সহযোগত গুৱাহাটীৰ পৰা দীপংকৰ কলিতাৰ ৰিপৰ্ট এনকেটিভি তুমি